নমস্কাৰ, অন্য এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ। আৰু যোৱাকালি এটা মই ফটো কালেকশ্যনৰ ভিডিঅ' দিছিলোঁ, আগতেও দিছিলোঁ আৰু যোৱাকালিও দিছিলোঁ, যথেষ্ট মৰম পাইছোঁ, ভাল লাগিছে, বহুত ধন্যবাদ আপোনালোকক। আজি এটা আৰু অলপমান ফটো থাকি গ'ল, সেইখিনি আজি দিম। মানে ফটো থকাত বহুত আছে, কিন্তু মানে কথা হ'ল কি, গোটেইবোৰ নিদিওঁ বাৰু, আজি দিওঁ, তাৰপিছত আকৌ অলপ দিন নিদিওঁ। তে আশা কৰোঁ আজিতো মৰম দিব, কেনেকুৱা পায় জনাব চাবচোন। এইখন হ'ল মোৰ বন্ধু প্ৰাঞ্জলৰ বিয়াত উঠা, আমি গোটেই বন্ধুবৰ্গ একেলগে উঠিছিলোঁ। আৰু বিনিক বিয়াৰ আগত কেইবাটাও ঘড়ী দিছিলোঁ, কম দামী আছিলে, তাৰ ভিতৰত এইটোৱেই প্ৰথম আছিল চাগে। আৰু দেওশাল কি দেওপানী দুৰ্গা মন্দিৰত গৈছিলোঁ আমি কিশোৰ আৰু কিশোৰৰ ফেমিলিৰ লগত। আমি তাৰ ফটো, এয়া হ'ল নুমলীগড়ৰ বাবা থান, খুব মানে পৰিচিত জেগা আৰু হয় বাবা থানৰ ভিতৰত, চৰি বাবা থানৰ বাহিৰত। এইটো নতুন বাবা থানখন আৰু, পুৰণিখন নহয়। আৰু এইটো মই নিজে ক্লিক কৰা ফটো হয়।
আমি বিনচিহঁতৰ বিনচি ৱাইফ আৰু মাৰ লগত বিনি আৰু মই বৰদোৱা গৈছিলোঁ আৰু এয়া ফটোৰে ভিডিঅ'টো সামৰণি মাৰিলোঁ। কেনেকুৱা পালে ভিডিঅ'টো জনাব। লগ পাম অন্য এটা নতুন ভিডিঅ'ৰে। ভিডিঅ'বোৰ চাই থাকিব। ধন্যবাদ।